নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল সাবৰিন কিটচেন এণ্ড ব্লগলৈ। আজি মই লৈ আহিছোঁ মুড়িঘণ্টাৰ এটা ৰেচিপি। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। মুড়িঘণ্টা ৰেচিপিটো বনাবলৈ মই ইয়াত ব্যৱহাৰ কৰিছোঁ একাপ মচুৰ দাইল। মই মচুৰ দাইলখিনি আধা ঘণ্টা সময় তিয়াই থৈ পেলাই উঠাই লৈছোঁ। একাপ চিৰা, চিৰাখিনি মই ধুই লৈছোঁ। এটা মিডিয়াম আকাৰৰ বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ। এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। ইয়াত মই লৈছোঁ দুটা কেঁচা জলকীয়া, অকণমান আদা নহৰু পেষ্ট, অকণমান পাঁচফোৰণ আৰু দুটা মাছৰ মূৰা মই দুটা ফ্ৰাই কৰি লৈছোঁ। আৰু লৈছোঁ মই প্ৰয়োজন অনুসৰি নিমখ, হালধি গুড়ি, জিৰাৰ গুড়ি আৰু জ্বালাৰ গুড়ি। এতিয়া কেৰাহী এখন মই গৰম হ'ব দিছোঁ। কেৰাহীখন গৰম হৈ গ'ল, ইয়াতে মই এতিয়া তেল দিম। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই ইয়াতে পাঁচফোৰণখিনি আৰু কাটি লোৱা পিঁয়াজ আৰু বিলাহীখিনি দি দিম। এতিয়া মই প্ৰয়োজন অনুসৰি নিমখ, হালধিৰ গুড়ি আৰু জিৰাৰ গুড়ি, জ্বালাৰ গুড়িখিনি দি দিম। আৰু এইখিনি ভালকৈ লৰাই ঢাকন মাৰি থৈ দিম। দেখিছেনে আপোনালোকে, তেলখিনি ওলাই আহিছে। এতিয়া মই ইয়াতে মচুৰ দাইলখিনি আৰু চিৰাখিনি দি দিম। এইখিনি দি পেলাই এতিয়া মই ইয়াতে ভালকৈ লৰাই দিম এইখিনি আৰু ঢাকন মাৰি থৈ দিম অলপ সময়ৰ কাৰণে। এতিয়া মই এইখিনি সিজিবলৈ পানী অকণমান ঢালি দিম আৰু ঢাকন মাৰি থৈ দিম আৰু মাজে মাজে লৰাই থাকিম এইখিনি। দেখিছেনে এইখিনি সিজি গ'ল। এতিয়া ইয়াতে মই মাছৰ মূৰ দুটা দি দিম আৰু এইখিনি ভালকৈ লৰাই দিম। দি পেলাই আকৌ ঢাকন মাৰি থৈ দিম অলপ সময়ৰ কাৰণে। এতিয়া মই ইয়াতে অকণমান পানী ঢালি দিম। দেখিছেনে মাছৰ মূৰ দুটা কোমল হৈ গৈছে। এতিয়া মই হেতাখনেৰে এইখিনি ভালকৈ ভাঙি দিম। মুড়িঘণ্টাখিনি ৰেডি হৈ গ'ল। চাওকচোন কিমান ধুনীয়া হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। আৰু শেষত ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব।